অসমৰ পৰা কৰ্মসূত্ৰে চেন্নাইলৈ যোৱা কেইজনমান যুৱক লকডাউনৰ ফলত চেন্নাইত শ্ৰমিক কেইজন আবদ্ধ হৈ থাকে যদিও চেন্নাই চৰকাৰে 30 জন শ্ৰমিক অসমলৈ এখন বাছৰ যোগে পঠিওৱা ব্যৱস্থা কৰে। চেন্নাইৰ পৰা অসম অভিমুখে 30 জন শ্ৰমিক লৈ আহি থকা বাছখন অন্ধ্ৰপ্ৰদেশত ৰখাই থোৱাৰ সময়তে এখন ট্ৰাকে খুন্দা মৰাৰ ফলত বাছখন বহুত ক্ষতি হয়, কেইবাজনো আঘাতপ্ৰাপ্ত হয় যদিও মাৰ্ঘেৰিটাৰ অসীম বুঢ়াগোহাঁই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে। এতিয়া শ্ৰমিক কেইজন নিৰুপায় হৈ অসম চৰকাৰক সহায়ৰ বাবে অনুৰোধ জনাইছে। চেন্নাইৰ পৰা অসমলৈ আহি আছিলোঁ, আহি থাকোঁতে মানে এই ৰাস্তাতে অন্ধ্ৰপ্ৰদেশত মানে আপোনাক গাড়ীখন প্ৰস্ৰাৱ কৰিবলৈ ৰখাওঁতে খুন্দিয়াই দিলে। আমি অনুৰোধ জনাইছোঁ আমাক কোনে কেনেদৰে পাৰে সহায় কৰক, অসম চৰকাৰলৈ অনুৰোধ। আমি কৰ্মসূত্ৰে অসমৰ বাহিৰৰ চেন্নাইত কৰ্মসূত্ৰে আছিলোঁ, চেন্নাইত আছিলোঁ আৰু গোটেই ভাৰতবৰ্ষৰ লগতে গোটেই বিশ্বত কৰোণা ভাইৰাছ মহামাৰীৰ বাবে আমি ঘৰমুৱা হৈ আহি আছিলোঁ এখন বাছত, আৰু বাছখন ৰখাই থওঁতে এখন ট্ৰাক আহি আমাক পিছফালৰ পৰা বহুত জোৰেৰে ঘাইল কৰে আৰু গতিকে এতিয়া আমি পুৰা অসহায় হৈ পৰিছোঁ। গতিকে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি অনুৰোধ কৰিছোঁ যাতে এই আমাৰ বিপদৰ পৰা আমাক উদ্ধাৰ কৰে। আমি 30 জন আহি আছিলোঁ, 30 জন গোটেই 30 জন আমি অসমীয়া ল'ৰা, গোটেই 30 জন এতিয়া আমি এনেকৈয়ে আছোঁ অন্ধ্ৰপ্ৰদেশ তেলেংগানাত, এতিয়া আমি মানে ফচি আছোঁ। গতিকে অসম চৰকাৰলৈ অনুৰোধ কৰিছোঁ যাতে আমাৰ এই বিপদৰ পৰা আমাক উদ্ধাৰ কৰে, চাওক কি ধৰণে আমাক বাছখন পুৰা ঘাইল কৰি দিলে। আৰু বিশেষকৈ 30 জনৰ ভিতৰত কেইবাজন ল'ৰাও ভিতৰত সোমাই আছিল আৰু তেখেতসকলৰ হাত আৰু ভৰিত অকণমান জখম হৈছে, গতিকে আমি এতিয়া ইয়াতে আছোঁ। গতিকে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেন আমাক এই বিপদৰ পৰা উদ্ধাৰ কৰে, সেয়াই আমাৰ কাটৰ অনুৰোধ। বেঙেনীৰ পৰা অৰুণ গুঞা ৰিপৰ্ট, অসম টুডে।